हे দোস্ত, নিশ্চয় ভাবিছে যে ডিম্পুই কি ফালতু ভিডিঅ' বনায়ে, এটা ট্ৰচলাইটক লৈ ভিডিঅ'। কিন্তু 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 আপুনি মই জেনেৰেল ব্যৱহাৰ কৰা এনেকুৱা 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 ট্ৰচলাইটৰ দৰে ট্ৰচলাইট নহয় ভাই। এইটো হৈছে এটা বহুত বেছি শক্তিশালী, মানে দ্য মোষ্ট পাৱাৰফুল ট্ৰচলাইট আই হেভ এভাৰ চিন। 100% ৱাটাৰ প্ৰুফ টৰ্চলাইট হয়, আৰু এই টৰ্চলাইটটো যেতিয়া বেছি পাৱাৰত জ্বলে, মানে পাৱাৰ কম বেছি কৰিব পাৰি, যদি বেছি পাৱাৰত জ্বলোৱা হয়, সেই LED লাইটতকৈও বেছি পোহৰ দিয়ে। এই টৰ্চলাইটটোত আছে USB-C চাৰ্জাৰ, আমাৰ জেনেৰেল ফোনতে নাথাকে, আজিকালি দিয়া কৰিছে আৰু, হ'লেও দামী দামী ফোনত থাকে USB-C। এই টৰ্চলাইটটোত দিছে C। বলক বলক বলক, কি টৰ্চলাইট কেনেকুৱা, কিমান পোহৰ দিব পাৰে চাই লওঁ। হে মানে মেইন কেছটো কি জানেনে, এই ডিস্কভারি চ্যানেলৰ যে বিয়াৰ গিলছ আছে মেন ভাৰ্চেছ ৱাইল্ড শ্ব'টোৰ, সি চাগে অলপমান এনেকুৱা ট্ৰচ ব্যৱহাৰ কৰে জংগলত। মোৰ এটা আন্দাজ, এতিয়াই বোম কুস্তি দিছে এখন পঢ়ি চাবলৈ ট্ৰচটোৰ লগত। ঠিক আছে, পঢ়িলোঁ বাৰু। এতিয়া এইডাল হৈছে USB-C কেবুল ট্ৰচটো চাৰ্জ কৰাৰ বাবে। ঠিক আছে, কৰিম বাৰু। এতিয়া মেইন মালটো আমি চাব লাগে, এইটোহে মেইন, মানে আধা কেজিমান ওজনেই আছে ট্ৰচটোৰ। সম্পূৰ্ণ বেলেগ মেটেৰিয়েল, এইটো প্লাষ্টিক অলপো নাই, ট্ৰচটোত অলপো প্লাষ্টিক নাই, মাত্ৰ এইখিনি ৰাবাৰ। ভিতৰত চাৰ্জ কৰিবলৈ সম্পূৰ্ণ ৱাটাৰ প্ৰুফ ট্ৰচ হয়। তাৰপিছত বৰ্তমান ট্ৰচটো লক কৰা আছে, চাৰিবাৰ টিপিব লাগিব, এনেকৈ লক খোলা গ'ল। এতিয়া এই লাইটটো নন ষ্টপ জ্বলি থাকিব। তাৰপিছত ট্ৰচটো জ্বলাব লগা হ'লে বিভিন্ন ছিষ্টেম আছে, বিভিন্ন মুড আছে, ইয়াত পাৱাৰ কমাব পাৰি, পাৱাৰ বঢ়াব পাৰি, কিবাকিবি। আৰু বেটাৰী, ভিতৰত বেটাৰী আছে তিনিটা, বেটাৰীকেইটা আপোনালোকে এক্সট্ৰাকৈ কিনিব লাগিব। মোক বাৰু ট্ৰচটো গিয়াৰ বেষ্টে দিছে, কিন্তু বেটাৰীকেইটা মই 700 টকাৰে স্নেপডিলৰ পৰা কিনিছোঁ। বেটাৰীকেইটাৰ দামেই 700 টকা, ট্ৰচটোৰ দাম কিমান কৈ আছোঁ ভিতৰতো সকলোকে চাই থাকক। মানে আপুনি ল'ব পাৰে ট্ৰচটো একদম যদি প্ৰয়োজন, আৰু এবাৰ কৈছোঁ, যদি প্ৰয়োজন, আপুনি ৰাতি যদি এনেকুৱাকৈ ক'ৰবাত যায়, এই ট্ৰচটো বেহতৰীন সাথী হ'ব আপোনাৰ। কাৰণ বিদ্যা মই পাগল হৈ গৈছোঁ এই ট্ৰচটোৰ পাৱাৰ দেখি। যোৱাকালি এনে এবাৰ চোতালত এনেকৈ মাৰি দিছিলোঁ, সম্পূৰ্ণ চোতালখন মানে বগা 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 মানে। এতিয়া যদি আপুনি কিনিব ইচ্ছা কৰে, এইটো কিনিব পাৰে, যদি মানে প্ৰয়োজন, আপুনি যদি ৰাতি এনেকৈ ক'ৰবাত যায় প্ৰয়োজন কিনিব পাৰে, দাম কিন্তু অলপমান পৰিব। চাওক, বিভিন্ন ৱেবছাইটত পায়, আমাজনত ইয়াৰ দাম হৈছে 5000 টকা, বেটাৰী চেটাৰী মিলাই। আপুনি মাৰি চাব পাৰে লাগে। এই ট্ৰচটোৰ এইটো নাম SOFINSP36, এইটো নাম। তাৰপিছত গিয়াৰ বেষ্টৰ অলপমান কমত পাব, 4500 মানত সম্পূৰ্ণ ট্ৰচটো আহি যাব, বেটাৰী চেটাৰী মিলাই মানে। আৰু বেটাৰী ৰিচাৰ্জেবল, বেটাৰী ৰিচাৰ্জ কৰিব পৰা যায়, এইফালেৰে ৰিচাৰ্জ কৰিব পাৰি, এইফালেৰে আপোনালোকে USB-C মই ক'লোৱে, ইয়াত ৰিচাৰ্জ কৰিব পাৰি বেটাৰী। চ' বেটাৰী চলি যায় 5-6 বছৰ, ধুনীয়াকৈ বেটাৰী চলি যাব। ট্ৰচটোৰ ৱাৰেণ্টি আছে, 2 বছৰমান ৱাৰেণ্টি আছে, 2 বছৰ আছে। তো য'ত এই কোম্পানীটোৰ ছাৰ্ভিচ চেণ্টাৰ আছে তালৈকে ট্ৰচটো পঠাই দিয়ক, 2 বছৰ টেনশ্যন নাই একদম। আৰু এইটো ব্ৰেক প্ৰুফো হয়, বহুত ওজন ট্ৰচ, চ' পৰিলেও ইমান সহজে নাভাঙে। আৰু ট্ৰচটোৰ আৰু কিবা কিবি ফাংচন আছে, চাওক, পহৰটো কমোৱা বাৰু কৰিব পাৰি, এইটোতো কম পাৱাৰ নিশ্চয়, আৰু কমাব পাৰি, তাৰপিছত আৰু বহুত বেছি পাৱাৰ লৈ যাব পাৰি, চাব ৰক, আৰু বহুত বেছি পাৱাৰ এনেকুৱাকৈ লৈ যাব পাৰি। এতিয়া দিনত বাবে আপোনালোকে ইমান গম পোৱা নাই, হ'লেও মই দেখাম বাৰু আন্ধাৰত নি। তাৰপিছত ছিগনেল দিব পাৰি, এইটো ছিগনেল মানে ইমাৰ্জেঞ্চি ছিটুৱেশ্যনত ছিগনেল দিব পাৰি। চ' যদি আপুনি ৰাতি ক'ৰবালৈ গৈ থাকে, বহুত বেছি ভাল আৰু, এইটোতো বহুত বেছি পোহৰ বৰ্তমান, চাওক একদম মানে দিনতে কেনেকুৱা হৈছে, হ'লেও দেখাম বাৰু। এতিয়া ৰ'ব ৰ'ব, এইটো কেনেকৈ অফ কৰে, অফ হ'লেও কিন্তু এইটো জ্বলিয়ে থাকিব। এইটো নুমাবলগীয়া হ'লে ট্ৰচটো লক কৰিব লাগিব, লক কৰাৰ বাবে নিশ্চয় 4 বাৰ মাৰিব লাগিব, 1, 2, 3, 4, অ'কে লক হৈ গ'ল। এতিয়া বলক ইয়াক আৰু অলপমান টেষ্ট কৰোঁ। মই এই ভিডিঅ'ৰ তলৰ ডিচক্ৰিপশ্যনত গিয়াৰ বেষ্টৰ লিংকটো দি দিছোঁ, চাব পাৰে, যদি কিনিব ইচ্ছা কৰে তাৰ পৰা কিনিব পাৰে। এতিয়া বলক ইয়াক আৰু অলপ টেষ্ট কৰোঁ। এই দিন দুপৰীয়াখননো ক'ত টেষ্ট কৰিম, আৰু বিছনাৰ তলতে লৈ আহিলোঁ। বাপৰে, বিছনাৰ তলতো চাওক না কিমান পোহৰ, মানে ৰাতি ৰিয়েলটো গম পায়, আৰু বৰ্তমান দিনতে গম পাইছে কিমান বেছি পোহৰ। চাওক, কিছুমান এনেকুৱা মানুহ আছে যিবিলাক মানুহৰ এই ট্ৰচটো বহুত বেছি প্ৰয়োজন, ধৰক আছে আৰু কিছুমান ৰাতি ক'ৰবালৈ যায় এনেকুৱা। এতিয়া ট্ৰচটো মই চাৰ্জ দিওঁ, যদি আপোনাৰ ট্ৰচটো লাগে কিনিব পাৰে গিয়াৰ বেষ্টৰ পৰা। অলপ পৰিব কিন্তু, অলপমান পৰিলেও বহুত দিন চলিব এই ট্ৰচটো, কাৰণ ট্ৰচটোৰ কোৱালিটি চাইয়ে গম পায় যে 7-8 বছৰটো আৰামছে চলি যাব।